নমস্কাৰ ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশমৰ্মে লকডাউন পিৰিয়ডত গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ নিষ্পত্তি কৰিবৰ কাৰণে কিছু ভাৰ্চুৱেল ক'ৰ্ট তৈয়াৰ কৰা হয় আৰু আজি এই ভাৰ্চুৱেল ক'ৰ্টত প্ৰথমটো কেছ ভিডিঅ' কনফাৰেঞ্চিঙৰ দ্বাৰা নিষ্পত্তি কৰে আৰু মই অতিকৈ সুখী যে মই প্ৰথমজন অসমৰ অধিবক্তা যোনে নিজৰ চেম্বাৰৰ পৰা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ লগত ভিডিঅ' লিংকৰ দ্বাৰা লিংক সংস্থাপন কৰি পেলাই গোচৰটো যুক্তি প্ৰদৰ্শন কৰোঁ আৰু আদালতে মোৰ যুক্তি শুনি পেলাই যি মই আদালতক প্ৰাৰ্থনা কৰিছিলোঁ সেই সকলোবিলাক ৰিলিফ মই ঘৰতে টেকন'লজিৰ সহায়ত মই মোৰ মক্কেলক দিবলৈ সম্ভৱ কৰি তুলিলোঁ এজন অধিবক্তা হিচাপে মই ভাবিছোঁ যে ভৱিষ্যত ন্যায় প্ৰক্ৰিয়া যে ডিজিটেল টেকন'লজিটো এটা অতি গুৰুত্বপূৰ্ণ অংগ হৈ পৰিব তাক কোনো সন্দেহ নাই কাৰণ ক'ৰ্টলৈ আহোঁতে যথেষ্ট সময় নষ্ট হয় বা প্ৰদূষণৰ ক্ষেত্ৰতো ই এক অনুদান হ'ব অধিবক্তাসকল দূৰ দূৰণিৰ পৰা ক'ৰ্টলৈ নাহাকেই নিজৰ ঘৰৰ অফিচৰ পৰাই কিছু গোচৰ তেওঁলোকে শুনানি তেওঁলোকে ঘৰৰ চেম্বাৰ বা ঘৰৰ পৰাই কৰিবলৈ তেওঁলোকে সক্ষম হ'ব আৰু ই এক যথেষ্ট প্ৰশংসনীয় পদক্ষেপ মই ভাবোঁ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ যে আজি ন্যায়িক ব্যৱস্থাটো যিটো আছে এইটো অতি সহজ কৰি তুলিছে টেকন'লজিৰ সহায়ত আৰু যিসকল নতুন প্ৰজনম আছে বা যিসকল নতুন অধিবক্তা আছে তেওঁলোকে এই টেকন'লজিৰ দ্বাৰা যথেষ্ট বেনিফিট হ'ব বুলি মই আশাবাদী